প্রথমতে আমি যুব সমাজ কল্যাণ সমিতি বৰভিটাৰ তৰফৰ পৰা প্ৰতিটো চেনেলৰ সাংবাদিক বন্ধুসকলক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি আমি বিশেষ এটা বিষয় লৈ সংবাদমেলখনৰ আয়োজন কৰিছোঁ। আমাৰ এই অঞ্চলৰ এজন বিশিষ্ট ব্যক্তি, বহুতে অৱগত সেইজন ব্যক্তিৰ বিষয়ে, সেইজন ব্যক্তি হৈছে মৰহুম আব্দুল কাদের বাবু। আজি আমাৰ মাজত নাই, কিন্তু আব্দুল কাদের বাবুৰ বিভিন্ন অৱদান আমাৰ এইটো অঞ্চলত আছে। আমি সেইজন মহান ব্যক্তিক আমি যাতে সদায় মনত ৰাখিব পাৰোঁ, আৰু সদায় মনত ৰাখিবৰ কাৰণে আমি প্ৰত্যেক বছৰতে মানে আমি ক্ৰিকেট খেলৰ আয়োজন কৰোঁ, প্ৰত্যেক বছৰত আমি অনুষ্ঠিত কৰি থাকোঁ। এইবুলিও আমি যুৱ সমাজ কল্যাণ সমিতি বৰভিটাৰ উদ্যোগত মৰহুম আব্দুল কাদের বাবু সোঁৱৰণী চলন্ত ট্ৰফি ও প্ৰাইজ মানি ক্ৰিকেট টেনিছ খেল প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ। আমাৰ এই খেলখন অনুষ্ঠিত কৰা হ'ব বৰভিটা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত, আৰু তাৰিখটো হৈছে অহা 29, 30 আৰু 31 জানুৱাৰী। এই তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এই ক্ৰিকেট খেলখন অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ। গতিকে এই তিনিদিনীয়া কাৰ্যসূচীত সমূহ দলক আমি আপোনালোকৰ জৰিয়তে এই খেলখনত অংশগ্ৰহণ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। এই খেলখনত অনুষ্ঠিত কৰা হ'ব, ইয়াতে আমি যদিও বিশেষ ফেচিলিটি দিব পৰা নাই, যিহেতু নতুন এটা আমাৰ এইটো NGO, গতিকে আমি যিখিনি ব্যৱস্থা কৰিছোঁ সেইখিনি আমি আজি প্ৰকাশ কৰিছোঁ। আমাৰ এই খেলখন অনুষ্ঠিত হোৱাৰ পিছত মানে প্ৰথম বিজেতা দলক আমি মানে বিজয়ী দলক আমি পুৰস্কৃত কৰিম 30,001 টকাৰ জৰিয়তে। মানে প্ৰথম বিজয়ী দলখনে লাভ কৰিব 30,001 টকা, আৰু দ্বিতীয় বিজয়ী দলে লাভ কৰিব 20,001 টকা, আৰু লগতে চলন্ত ট্ৰফি পাব। এইখিনি হৈছে আমাৰ পুৰস্কাৰ, আৰু মেন অফ দ্য ছিৰিজ দিয়া হ'ব। আৰু মেন অফ দ্য ছিৰিজ প্ৰত্যেকটো খেলতে মেন অফ দ্য মেটচ দিয়া হ'ব এইটো খেলত। আৰু যি দলবিলাক আমাৰ ইয়াতে অংশগ্ৰহণ কৰিব তেখেতৰ ভৰ্তি মাচুলৰ এটা ব্যৱস্থা কৰা হৈছে। তেখেতৰ পৰা ভৰ্তি মাচুল হিচাপে লোৱা হ'ব 2501 টকা। 2501 টকা দি ইয়াতে ভৰ্তি হ'ব, ভৰ্তি হোৱাৰ পিছত ইয়াতে খেলত অংশগ্ৰহণ কৰিব পাৰিব। আৰু খেলৰ কিছুমান নিয়ম আছে, যি নিয়মবিলাক মানে মানি চলিব লাগিব, আৰু এই নিয়মবিলাক মানি চলি পেলাই মানে খেল প্ৰদৰ্শন কৰিব লাগিব। আমাৰ ইয়াতে কিছুমান নিয়ম দিয়া আছে, খেলখন নক আউট পদ্ধতি আৰু ICC নিয়মত চলিব। 2 নম্বৰ, স্থানীয় আম্পায়াৰৰ দ্বাৰা পৰিচালনা কৰা হ'ব। 3 নম্বৰ, খেলত জাৰ্চি পৰিধান কৰাটো বাধ্যতামূলক। 4 নম্বৰ, এটা দলৰ খেলুৱৈ আন এটা দলত খেলিব নোৱাৰিব, যদি খেলে কমিটিৰ হাতত 200 টকা মাচুল দি খেলিব পাৰিব। 5 নম্বৰ, খেলখন 5 অভাৰত সীমাবদ্ধ থাকিব, অৱশ্য পৰিস্থিতি সাপেক্ষে সাল সলনি হ'ব পাৰে। প্ৰতিদিন ৰাতিপুৱা 9 বজাত খেলখন আৰম্ভ কৰা হ'ব, আগতীয়াকৈ যোগাযোগ কৰিব পাৰিব। আমাৰ কণ্টেক্ট নম্বৰ দিয়া থাকিব, সেইটো কণ্টেক্ট নম্বৰতো মানে আগতীয়াকৈ যোগাযোগ কৰিব পাৰিব। আৰু অৱশেষত কমিটিৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি গণ্য কৰা হ'ব। আৰু ইয়াতে কণ্টেক্ট নম্বৰ আমি কৈ দিছোঁ, এই নম্বৰত যোগাযোগ কৰিব পাৰিব 9957128192। মানে খেলখন ৰাতিপুৱা 9টাৰ পৰা আৰম্ভ কৰিম,
আমি 100% সরকারের যেটি নীতি নিয়ম যেটু এসওপি আছে এবিলাক আমি মানি চলিম আর মানি চলি খেলখন প্রদর্শন করি বলে আমি একটু ব্যবস্থা করেছি।